সেইটো মই ইমান ভিতৰতে গম নাপাওঁ অফিচিয়েল কথা মই কাৰণ অকল চাকৰিহে কৰোঁ তাৰমানে সেইটো মই গম নাপাওঁ সেইটো মই গম নাপাওঁ সেইটো মই এইটো এইটো মই গম নাপাওঁ খালি মোক দিব কৈছে নাজানো কেমেৰাত বন্দী হোৱা এই বিশেষ ব্যক্তিজনে নজনা কথা কেইটামান কম এই প্ৰতিবেদনত কম এজেঞ্চিৰ নামত শ শ যুৱক যুৱতীক কৰা প্ৰতাৰণাৰ কাহিনী ৰাজ্যত কাঠফুলা বঢ়াদি বাঢ়িছে ছিকিউৰিটি এজেঞ্চি এই এজেঞ্চিতে নিৰাপত্তাহীন সুৰক্ষাকৰ্মী এইসকল এ এম চি এইচত 2023 বৰ্ষৰ মাৰ্চলৈকে থকা নিৰাপত্তাৰক্ষীৰ একাংশ ভেনগাৰ্ড ছিকিউৰিটি ছাৰ্ভিচ এণ্ড ছিষ্টেম নামৰ এটা এজেঞ্চিয়ে নিয়োজিত কৰিছিল এইসকলক 21 চনৰ নৱেম্বৰ মাহৰ পৰা 2023 চনৰ মাৰ্চলৈ মুঠ 210 জন নিৰাপত্তাৰক্ষী চুক্তি আছিল 17 মাহৰ চুক্তি সম্পন্ন হোৱাৰ কেইবাটাও মাহ পাৰ হ'ল এজেঞ্চিৰ আচল স্বৰূপ ওলাই গ'ল অভিযোগ অনুসৰি চুক্তি সম্পূৰ্ণ হোৱা নিৰাপত্তাৰক্ষীসকলৰ প্ৰতি মাহতে কটা হৈছিল পি এফ কিন্তু ৰহস্যজনকভাৱে কাকো দিয়া হোৱা নাছিল পি এফৰ একাউণ্ট নম্বৰ প্ৰাপ্য ধন বিচাৰি সকলোৱে কৰিলে আবেদন নিবেদন কিন্তু এজেঞ্চিৰ এম ডি ছুপাৰভাইজাৰক বিচাৰি হাহাকাৰ আমি ভি এছ এছৰ ভেনগাৰ্ড ছিকিউৰিটি ছাৰ্ভিচৰ আজি কিবা পি এফৰ আমাৰ পইচাটো দিব বুলি কৈছিলে সেইটো কাৰণে আমি আমি গোলাঘাটৰ পৰা আহিছোঁ আমি মেডিকেলত কৰিছিলোঁ আমি গোটেই 17 মাহে কৰিছোঁ লাষ্ট 31 মাৰ্চলৈকে কৰিছোঁ তাৰপিছত আকৌ নেক্সট জি ডি এক্স আহিছে তাৰপিছত এতিয়া জি এম আইটোতহে মই নাই আমাৰ ইউ এন নাম্বাৰ ল'লে আগৰ কোম্পানীত আমাৰ ইউ এন নাম্বাৰ আছিলে সেইটো নাম্বাৰ ল'লে কিন্তু আমাক দৰমহাটো কাটি দিছে কিন্তু ইউ এন নাম্বাৰত আমাৰ পি এফৰ যিটো মেছেজ আহে যে ফোনত সেইটো নাহিলে তাৰপিছত এতিয়া সেইকাৰণে ডাইৰেক্ট মানে পইচাটো পি এফৰ হেৰিটো ডাইৰেক্ট মানে দি দিছে যোৱাবাৰ দিলে 60 নে 62 দিছে কিন্তু এইবাৰ আমাৰ নামটো আহিছে বুলি কোৱাৰ কাৰণে আমি গুচি আহিলোঁ গোলাঘাটৰ পৰা ট্ৰেইনত কিন্তু এতিয়া ইয়াত আহি দিছোঁ লিষ্টটোত নামটো নাই দীৰ্ঘদিনে পাবলৈ থকা টকা দিবলৈ মতা হৈছিল একাংশক কিন্তু দিয়াৰ কোনো নাম গোন্ধ নাই ভুক্তভোগীৰ অভিযোগ দিনটো কেৱল তোৰাইছে আমাৰ কাট খাইছে কিন্তু আমাৰতো একাউণ্টততো দিয়া নাই পি এফৰ নাম্বাৰে দিয়া নাই আজি মই 9-10 মাহ ডিউটি কৰিলোঁ মোৰতো পি এফৰ নাম্বাৰে দিয়া নাই পি এফৰ পইচা হাতে হাতে দিছে এক নম্বৰ কথা বেছিকৈ খং উঠা কথা এইটোৱে মানে এইটোৱে কথা দিনটো গৰমখনত দৌৰাই ফুৰিছে পংকজ ছাৰ হৈছে গাড়ীত এ চি আছে সিহঁতি এইটো গলিত মাতিছে ল'ৰা ছোৱালীখিনি মানে দৌৰাই ফুৰিছে দিনটো গৰমখনত আজিয়ে দিনটো আপোনাৰ গাড়ীত এবাৰ ডনবক্সৰ গলিত মাতিছে এবাৰ আপোনাৰ চুহমত মাতিছে মানে যাৰ নামখিনি সিহঁতিয়ে বনাইছে আৰু আমি গুৱাহাটী ছাৰক ফোন কৰিছোঁ ন আপোনাৰ ছাৰক ফোন কৰাৰ পিছততো ফোনটো ৰিচিভ কৰা নাই সেই যিজন মানুহ ইমান বিজি এটা ফোন ৰিচিভ কৰা টাইম নাই সেইজন মানুহে আমাৰ ইমানখিনি ল'ৰা ছোৱালী কেনেকৈ লিষ্ট বনাইছে অভিযোগ অনুসৰি নীতি নিয়ম নমনা এজেঞ্চিয়ে পি এফৰ ধন কাৰোবাক বিলালে হাতে হাতে সোমবাৰে পইচা দিয়াৰ নামত ডিব্ৰুগড় চহৰৰ এফালৰ পৰা আনফাললৈ দৌৰালে এইসকলক পি এফৰ পইচা কেতিয়া পাম বুলিলে এজেঞ্চিয়ে কয় আমি খবৰ কৰিলোঁ যে এইকেইজনে পইচা পালে আমি কেতিয়া পাম এসপ্তাহ পিছত লিষ্ট আহিব আৰু এখন পাবি আকৌ আমি নেক্সট সপ্তাহত আমি তেওঁলোকক খবৰ কৰোঁ আকৌ কয় আৰু এসপ্তাহ ৰৈ দিয়া তাৰপিছত নাম আহিব তাৰপিছত আকৌ কয় আমি তেনেকৈ ৰৈ থওঁতে আজি 4 মাহ হৈ গ'ল আজি আকৌ ক'লে কি আজি পইচা দিব বুলি শুনি আমি গোটেই ল'ৰাখিনি গোট খাই আহিলোঁ ইমান দূৰৰ পৰা আহিছে আপোনাৰ গোলাঘাটৰ পৰা আহিছে আমাৰ ওচৰত এজনো নাই ইমান দূৰৰ পৰা আহিছে ল'ৰা ছোৱালী পইচা দিব বুলি কয় এতিয়া পইচা যেতিয়া মানুহখিনি আহি গোট খাইছে তাৰপিছত তেওঁলোক পলাই দিছে দৌৰাদৌৰিৰ মাজতে প্ৰতাৰিত যুৱক যুৱতীৰ দলে বিচাৰি থকা এজেঞ্চিৰ বৰমূৰীয়াই পলায়ন কৰে ভাগ্যক্ৰমে ধৰা দিলে এজেঞ্চিৰ এজন ছুপাৰভাইজাৰে মাজনিশালৈকে টকা দিম বুলি চোচৰাই ফুৰা এজেঞ্চিয়ে কিয় লুকাই চুৰকৈ হাতে হাতে টকা দিছে বুলি সোধাত তাৰো চাফাই দিলে এইগৰাকী ছুপাৰভাইজাৰে মানে সেইটো অফিচে গম পাব যে মোক বোলে লিষ্ট আহিছে ঠিক আছে আপুনি আজি ইমানজন মানুহক পইচা দিয়ে দিব পাৰে মই প্ৰথমবাৰ মোৰ ঘৰত দিলোঁ কাৰণ টকা পইচাৰ কথা ইমান টকাত আছে ইমান টকা হয়তো খেলি মেলি হ'বও পাৰে কঢ়া যিও হ'ব পাৰে সেইটো কাৰণে মোক ঘৰত দিলোঁ ঘৰত দিয়াৰ পিছত কি হ'ল গোটেই ল'ৰা ছোৱালী যিমান আছে চবেই মোৰ ঘৰত গৈ পইচাটো ল'লে তাৰপিছত নোপোৱাখিনিও আকৌ এতিয়া মোৰ ঘৰতে গৈ থাকে হয় আজি 35 জন দিয়া হোৱা নাই এতিয়ালৈকে 10-12 জন হ'ল তাৰপিছত এতিয়া যিখিনি পোৱা নাই সেইখিনিতো আকৌ মোৰ ঘৰত গৈ মানে তেওঁলোকে গৈ থাকে অনবৰত আজি যাব টোপনি ক্ষতি কৰি কাম কৰা নিৰাপত্তাৰক্ষীৰ নিৰাপত্তাহীনতাও কেতিয়াবা গৌণ কিয়নো মই তাত চাকৰিহে কৰিছোঁ মোক যিটো ক'ব মই সেইটোৱে কৰিছোঁ লক্ষণীয় হ'ব এই সমগ্ৰ বিষয়টো সন্দৰ্ভত প্ৰশাসনে কি ব্যৱস্থা হাতত ল'ব লক্ষণীয় হ'ব ভূৰ ভূৰকৈ গঢ় লোৱা এনে এজেঞ্চি কেতিয়া দায়বদ্ধ হ'ব ডিব্ৰুগড়ৰ পৰা কেমেৰাত দিনেশৰ সহযোগত হিৰণ্য কৌশিক বৰা ৰিপৰ্ট এন কে টিভি প্লাছ